स्वागत खरसिंग ब्लॉग्स एंड लाइव आज भाई अलग मरीगाम फुर नतुन चोला मानने आगते पिंधा तो बोलक भिडिओ आरम्भ करूँ पाइलि मरीगाम मैं बर्तमान उपस्थित मरीगाम जिला बासनाईघाट तेल डिपो तो और ये हल आज मुक्ति नतुनक एग्रीकल्चरल तो भिडिओ चाय थको বিয়াত যেনেকে আপোনালোকে পথৰ দুয়ো কাষে এনেকে কলগছ দি সজায় ঠিক আজি ইয়াতো এনেকে সজোৱা হৈছে চাওক এখন ট্ৰেক্টৰ বেলেগতকৈ অলপ বেলেগ আৰু ইয়াৰ নাম আছে নিউ হলেণ্ড যদিহে আপোনালোকে এই ট্ৰেক্টৰখন লম বুলি ভাবি আছে তেন্তে হলে মই ডিস্ক্ৰিপচনত সম্পূৰ্ণ ইয়াৰ ডিটেইলছ দিম আপোনালোকে যোগাযোগ কৰিব পাৰিব বৰ্তমান আহি পাছে আমাৰ মৰিগাঁও জিলাৰ এছপি ছাৰ এয়া আপোনালোকে দেখিবলৈ পাইছে বৰ্তমান এছপি ছাৰে ডিলাৰখন মুকলি কৰিছে এছপি ছাৰক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হৈছে मैं भाँ जो आम कृषिखंडर कारण वैज्ञानिक दृष्टिभंगी कृषिखंड आगे पारे देशों अर्थनीत गुरुत्वपूर्ण भूमिका पालन ट्रेक्टर लगे हमें जी जटिलता आगते आई जटिलता बहुत कमी वित्तीय प्रतिष्ठान बैंक बाध्यवधता आई बाध्यवधता पूरा डीएसपी सर डीलर मुक्ति कर मरीगाँव जिला नतुनक ट्रेक्टर डीलर प्रतिष्ठान प्रतिष्ठा हर कारण आम कृषक राइज जथेष उपकृत हम विशेषक मरीगाँव जिलार कृषक सुविधार्थे ये डीलर तो खोला कृषक आम देश धरणी स्वरूप कृषक অবিহনে আমাৰ দেশখন প্ৰগতিৰ ক্ষেত্ৰত আগবাঢ়ি যাব নোৱাৰিব সেয়েহে এই ডিলাৰটো হোৱাৰ কাৰণে আমাৰ সকলোৰে সুবিধা হ'ব আৰু আমাৰ দেশৰ উন্নতি হ'ব লগতে মৰিগাঁওখন উন্নতি হ'ব অঞ্চলটোৰ উন্নতি হ'ব গতিকে ইয়াকে মই কামনা কৰিছোঁ আমাৰ ৰাজীৱ বৰা তেওঁ মোৰ ছাত্ৰ আছিল এসময়ত অষ্টম নৱমৰ দশম শ্ৰেণী পঢ়াইছোঁ ছাত্ৰ হিচাপে তেওঁ মিডিয়াও কৰা আছিলে কিন্তু অত্যন্ত কৰ্মদক্ষতা আছিলে আৰু তাৰ ফলতে তেওঁ এতিয়া বৰ্তমান উন্নতি কৰি কৰ্মগুণৰ কাৰণে তেওঁ এতিয়া উন্নতি কৰি এখন নতুন এগ্ৰিকালচাৰ নিউ হলেণ্ডৰ এটা ডিলাৰশ্বিপ এটা খুলিছে সেইকাৰণে তেখেতক তেওঁ ভৱিষ্যত উন্নতিৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ আৰু তেওঁ যাতে সকলো স্বাস্থ্য এতিয়া ভাল হওক আৰু মোৰ ছাত্ৰ হিচাপে আৰু বৰ্তমানে ফেইন হিচাপে আমি দুইজনে এতিয়া বৰ্তমান মিলি আছোঁ এই মোৰ তেওঁ জীৱনৰ উন্নতি কামনা কৰিলোঁ ধন্যবাদ যতে নাযাওক কিয় খোৱাটো মেইন দিয়ক খাই লওঁ আৰু ঘৰলৈ যাম ভিডিঅ'টো ইমানতে সামৰিলোঁ বাই